ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাৰ্যসূচীৰ লগত সংগতি ৰাখি আজি তিতাবৰতো মহকুমাধিপতিৰ কাৰ্যালয়ত ভূমিহীন লোকক ভূমিপত্তা প্ৰদান কৰা হয়। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঐতিহাসিক শিৱসাগৰৰ জেৰেঙা পথাৰত আজি অসমৰ খিলঞ্জীয়া ভূমিহীন লোকক ভূমিপত্তা প্ৰদান আৰু আবণ্টন পত্ৰ বিতৰণৰ কাৰ্যসূচী শুভাৰম্ভ কৰে। প্রধানমন্ত্রী নরেন্দ্র মোদীর এই কার্যসূচীর সঙ্গতি রাখি তিতাবর মহকুমাধিপতি কার্যালয়ত অনুষ্ঠিত তিতাবর রাজচক্র আর মরিয়নী রাজচক্রর অধীনের কেবাশ লোকক তিতাবর মহকুমাধিপতি খনীন্দ্র দাস আর তিতাবর রাজচক্র বিষয়া মিতালি লাহনে তিতাবর রাজচক্রর অন্তর্গত প্রায় 2,885 লোকক ভূমিপত্তা প্রদান করা দেখা গেছে। সর্বমুঠ 2,885 আবন্টন পত্র আর পত্তা প্রস্তুত করে উলিয়াইছো। ইয়ার ভিতর তিতাবর রাজচক্রত আমি 2,040 আর মরিয়নী রাজচক্রত 845 আবন্টন পত্র আর পত্তা দিয়া হয়েছে। আর এই অনুষ্ঠানত আমি মাত্র কেগারী মানক হিতাধিকারীকে আমি দিম, আর বাকিখিনি রাজচক্র বিষয়া কার্যালয়ের লৈ যাব পাৰিব। মই হিতাধিকাৰীসকলৰ নামবিলাক কৈ দিছোঁ, তেওঁলোকে আহি মহকুমাধিপতি ছাৰৰ পৰা আবন্টন পত্ৰসমূহ সংগ্ৰহ কৰিব। ফটোখন দিবা দিম, হা ফটোখন দিব লাগিব, চবকে দিম, উলিয়াই দিয়ক, উলিয়াই দিয়ক। বাইদেউ লুকাই আছে যে, ওলাই আহক। মোদী ভাষণতো একে, আপুনি কেশৱ গগৈ এইফালে চাই দিব। এইফালে চাই দিব, হ'ব লৈ লওক, লৈ লওক, হ'ব এক মিনিট। শ্ৰীমান শইকীয়া আৰু শ্ৰী ধীৰেণ শইকীয়া অকণ সোমাই দিয়ক, মেডাম এইফালে চাব। আজি আমি 23 জানুৱাৰী 2021 চনৰ শিৱসাগৰ জিলাৰ জেৰেঙা পথাৰত যি পট্টা বিতৰণী অনুষ্ঠান আয়োজন কৰা হৈছে, সেই অনুষ্ঠানৰ লগত সংগতি ৰাখি আমি তিতাবৰ মহকুমাটো এই অনুষ্ঠান আয়োজন কৰিছোঁ। আৰু এই অনুষ্ঠানত আমি আমাৰ হিতাধিকাৰীসকলক পট্টা প্ৰদান কৰিছোঁ। আৰু আমাৰ হিতাধিকাৰীৰ সংখ্যা তিতাবৰ ৰাজচক্ৰৰ অধীনত আমি মুঠ আবণ্টন পত্ৰ 1400 মানুহক দিছোঁ, ম্যাদী পট্টা 532 আৰু স্মল ট্ৰি গ্ৰোৱাৰ্ছ আমাৰ 108 জন আছে। তিতাবৰ ৰাজচক্ৰত সৰ্বমুঠ 2,040 জন হিতাধিকাৰী এইবাৰ পট্টা আৰু এলটমেণ্ট চাৰ্টিফিকেট দিয়া হৈছে। আৰু ইয়াৰ আগতেও আমি তিতাবৰ ৰাজচক্ৰৰ পৰা প্ৰায় 1700 হিতাধিকাৰীক আমি আবণ্টন পত্ৰ আৰু ম্যাদী পট্টা প্ৰদান কৰিছোঁ আৰু এই প্ৰচেষ্টা আমাৰ অব্যাহত থাকিব। আমি এতিয়াও হিতাধিকাৰীসকলক ভূমিপত্তা দিয়াৰ কাৰণে ব্যৱস্থা কৰি আছোঁ। আৰু এই ক্ষেত্ৰত আমাৰ অসম চৰকাৰৰ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ যি পদক্ষেপ, এই পদক্ষেপেৰে মোৰ ভাবোঁ আমি গোটেই জনসাধাৰণ যিহেতু যিটো মানে মাটি লৈ পেলাই জনসাধাৰণে যিটো সমস্যা, সেই সমস্যাটো মই তেওঁলোকৰ দূৰ হ'ব বুলি। আজি 23 জানুৱাৰীত আমাৰ অসমৰ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ অধীনত কেন্দ্ৰীয়ভাৱে যি 1,00,000তকৈ অধিক হিতাধিকাৰীক ভূমিপত্তা প্ৰদানৰ অনুষ্ঠান আজি শিৱসাগৰৰ জেৰেঙা পথাৰত আয়োজন কৰা হৈছে, য'ত নেকি ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া উপস্থিত থাকি ইতিমধ্যে কেইগৰাকীমান হিতাধিকাৰীক ভূমিপত্তা প্ৰদান কৰিছে। সেই অনুষ্ঠানৰ লগত সংগতি ৰাখিয়ে আজি আমি তিতাবৰ মহকুমাটো তিতাবৰ আৰু মৰিয়নী ৰাজচক্ৰৰ অধীনৰ কেইগৰাকীমান হিতাধিকাৰীক আমি ভূমিপত্তা প্ৰদানৰ এই অনুষ্ঠানৰ আয়োজন কৰিছিলোঁ। আৰু এইখিনিতে মই আপোনালোকক ক'ব বিচাৰোঁ যে আমি
তিতাবর আর মরিয়নি রাজচক্রর অধীনের 2885গৰাকী আমি হিতাধিকারী ভূমিপত্তর প্রদানের কারণে যাবতীয় ব্যবস্থা গ্রহণ করেছো, ইতিমধ্যে প্রস্তুত করে আমি উলিয়াইছো আর আমি এই ভূমিপত্তাখিনি প্রদান করিম। আর ইয়ার আগতেও আমি এই দুইটা রাজচক্রর অধীনের আমি 2300গৰাকী হিতাধিকারী যোগ্য হিতাধিকারীর মাজত আমি ভূমিপত্তা আবন্তনের যে প্রক্রিয়া সেই সম্পূর্ণ করে আবন্তন পত্র আমি প্রদান করেছি। আর এই প্রক্রিয়া অব্যাহত থাকিব, কেন এই প্রক্রিয়া ইয়াতেই সমাপ্ত হয়ে না যায়। যখন এটা ভূমিশীল খিলঞ্জীয়া লোক আছে, যোগ্য লোক আছে, আমি ভূমিপত্তা প্রদানের এই প্রক্রিয়া আমি অব্যাহত রাখি। তিতাবরের সাজাদ আলীর রিপোর্ট, জিও নিউজ।